So hello students, welcome back to my channel again. To আমি এতিয়া আছো জৰহাটৰ চিনামৰা টুকলাই যোনটো টি ৰিচাৰ্চ গৱেষণা কেন্দ্ৰ হয় ইয়াতে আছো তাৰপিছত ইয়াতে আমি দুজন প্ৰতিনিধি বুলিয়ে কৈছো আৰু তো চিনাকিটো আপোনালোকে পালে আপোনাৰ নামটো আজমেৰী সুলতানা আচ্ছা আজমেৰী সুলতানা তেখেত আছে আমাৰ লগত আৰু আছে আমাৰ মই ভাস্কৰজ্যোতি বৰুৱা আৰু মই এজন কৰ্মচাৰী হয় হয় সো এখেতসকলে আমাক ধুনীয়াকৈ ইয়াতে দেখাই দিব হোল এনভাইৰনমেণ্টটো আৰু প্ৰচেছিং কেনেকৈ কৰা হয় বা ইয়াত চিষ্টেমটো কেনেকুৱা ধৰণৰ হয় তো আমাক অকণ বুজাই দিব আমি এনেকৈ অকণ দেখাই গৈ থাকিম আপোনালোকক তো কি ৱাচিং স্থাপিত হৈছিলে 1911 চনত আৰু তেতিয়াৰ পৰাই চাহৰ গুণগত মানদণ্ড উৎকৃষ্ট সাধনৰ কাৰণে যথেষ্ট কাম কৰি গৈছে সকলো ধৰণৰ গৱেষণা ইয়াত হয় আৰু সকলোতকৈ পুৰণি আৰু সকলোতকৈ বৃহৎ চাহ গৱেষণা প্ৰতিষ্ঠান হয় এইটো গতিকে ইয়াত এই মুহূৰ্তত প্ৰায় 200জন কৰ্মচাৰীয়ে কাম কৰি আছে 200জন গৱেষক আছে ইয়াত গতিকে সেই এটা ছিষ্টেমতে কামখিনি চলি আছে অতদিনৰ পৰা আৰু তো ইয়াতে আমি জানিব বিচাৰিম আপোনালোকৰ ইয়াতে গৱেষণাগাৰৰ যোনটো নাম হয় টুকলাই গৱেষণা কেন্দ্ৰ তো টুকলাই নামটো এনেই ক'ৰ পৰা দিয়া হৈছে যদি অকণ কৈ দিয়ে আচলতে টুকলাই ইয়াত এখন নদী আছে সম্ভৱতী এখন টুকলাই নদী ঠিক নদী নহয় এইটো জুৰি বুলি ক'ব পাৰি টুকলাই চ' সেইখনৰ পৰাই এই জেগাখনৰ নাম হৈছে টুকলাই আচলতে এই সেইটো জেগাকনো টুকলাই বুলিয়ে কোৱা হয় সো ইয়াতে এনে ৰিচাৰ্চৰ বাহিৰেও এনে ইয়াতে কিবা ডিপ্ল'মা বা কোৰ্চ তেনেকুৱা ধৰণৰ ফেচিলিটিছ আছে নেকি সুবিধাবোৰ এটা ডিপ্ল'মা ইন টি মেনেজমেণ্ট ওকে এইটো ছমহীয়া এটা ডিপ্ল'মা কোৰ্চ হয় আচ্ছা সেই কোৰ্চটো আমাৰ ইয়াত চলি আছে আগতীয়াকৈ এইটো আছিলে আপোনাৰ 5মহীয়া কোৰ্চ তেতিয়া আছিলে আপোনাৰ জেনেৰেল এটা টি কোৰ্চ সেইটো এতিয়া 5মহীয়া আছিলে কিন্তু সেইটো ডিপ্ল'মা কৰা হ'ল যোৱা 2 বছৰৰ পৰা আৰু এইটো আপোনাৰ এফিলিয়েশ্যন আছে ASTU মানে আসাম ছায়েন্স এণ্ড টেকনলজি ইউনিভাৰ্চিটি চ' তেওঁলোকৰ এফিলিয়েশ্যনত আমি যোৱা 2 বছৰ ধৰি ডিপ্ল'মা কোৰ্চটো কৰি আছোঁ আৰু আমাৰ ষ্টুডেণ্ট কেপাচিটি 40 হয় তাৰ কাৰণে এটা এণ্ট্ৰেঞ্চ এক্সাম দিবলগীয়া হয় সেই এণ্ট্ৰেঞ্চ এক্সামটোৰ ওপৰত বেছ কৰি আমি চিলেক্ট কৰোঁ কেণ্ডিডেটখিনি আৰু তেওঁলোক পাছ হয় ইয়াৰ পৰা পাছ হোৱাৰ পিছত তেওঁলোকে নিজে কিছুমান গাৰ্ডেনত তেওঁলোকে নিজে এপ্লাই কৰে আৰু আমাৰ ফালৰ পৰা আমি মানে চেষ্টা কৰোঁ তেওঁলোকক প্লেচমেণ্ট দিয়াৰ আচ্ছা প্লেচমেণ্ট ইয়াতে দিয়ে নে অল অভাৰ দ্য আসাম আমাৰ প্লেচমেণ্ট চেল নাই আমাৰ এইটো এটা একাডেমিক চেল হয় যিটো প্লেচমেণ্ট চেল নহয় কিন্তু তাৰ পিছতো ইয়াত কিছুমান কোম্পানী আহে হয় আমাৰ লগত তেওঁলোকে যোগাযোগ কৰে আৰু আমি যিকেইখন আমাৰ মেম্বাৰ গাৰ্ডেন থাকে তেওঁলোকলে সম্পূৰ্ণ আমি এখন গ্ৰুপ ৰিজিউমি বনোৱা হয় যিখিনি ষ্টুডেণ্ট সেইবাৰ পাছ হৈছে তেওঁলোকৰ গ্ৰুপ ৰিজিউমিখন আমি চাৰ্কুলেট কৰি দিওঁ গতিকে তাৰ পৰাও তেওঁলোকক মতা হয় আৰু ইতিমধ্যে আপোনালোকে সুধিলেও গম পাব যে ইয়াত এই কোৰ্চটো কৰি যোৱা বা আগতেও যিখিনিয়ে কৰি গৈছে তেওঁলোকে ভাল ভাল জেগাত ভাল টি ইণ্ডাষ্ট্ৰী তেওঁলোকে বৰ্তমান কাম কৰি আছে প্লেচমেণ্টটো হৈ গৈছে ধুনীয়াকৈ তো যদি এতিয়া যদি কোনোবা ডিপ্ল'মাটো বা কোৰ্চটো কৰিব বিচাৰে এতিয়া চাগে এডমিশ্যন বা তেনেকৈ ফৰ্ম ফিল আপৰ কাম চলি আছে নেকি আপোনালোকে প্ৰথম কথা আমাৰ যিটো ৱেবছাইট আছে www.tocklai.org বা tocklai.net এনিথিং তাত গ'লেও কোৰ্চটোৰ বিষয়ে জানিব পাব তাত আমাৰ এখন প্ৰস্পেক্টাছ থাকে আৰু তাৰ সেই প্ৰস্পেক্টাছৰ লগত এখন ফৰ্ম থাকে গতিকে আপোনালোকে ফৰ্মখন ফিল আপ কৰিব লাগে কিন্তু ছাবমিশ্যনটো অনলাইন হয় আপোনালোকে অফলাইন ইয়াত হাৰ্ড কপি দিবহি লগা হয় সেইটো কাৰণে আপোনালোকে আমাৰ টুকলাই আহিলেই বিশেষকৈ এগ্ৰনমি ডিপাৰ্টমেণ্ট তাতেই আমাৰ এটা একাডেমিক চেল আছে গতিকে তাত আহিলে সেইখিনি হাৰ্ড কপি জমা লোৱা হয় তো যদি কোনোবা ইয়াতে ইচ্ছুক হয় ইয়াতে ডিপ্ল'মাটো কৰিবৰ কাৰণে তেন্তে এডমিশ্যন ইজ গয়িং অন যোগাযোগ কৰি আপোনালোকে ধুনীয়াকৈ কৰি ল'ব পাৰে ডিপ্ল'মাটো আৰু আমাৰ এটা ইয়াতে জনাব বিচাৰোঁ আমাৰ যিটো নেক্সট পেজ ষ্টাৰ্ট হ'ব সেইটো হ'ব আপোনাৰ জানুৱাৰী 2 তাৰিখৰ পৰা গতিকে হয় সেইটো আপোনাৰ আমাৰ এটা বছৰ দুটাকৈ যিহেতু হয় চ' এতিয়া যিটো নেক্সট হ'ব সেইটো আমাৰ জানুৱাৰী 2 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব আৰু তাৰ কাৰণে বৰ্তমান ফৰ্ম দি থকা হৈছে আৰু ফৰ্ম ছাবমিশ্যনৰ লাষ্ট ডেট আপোনাৰ 31 নৱেম্বৰ গতিকে এইবাৰটো হ'বই হ'ল আৰু নেক্সট কোৰ্চ চাগে আমাৰ আৰম্ভ হ'ব জুলাই মানৰ পৰা গতিকে সেইখিনি আমাৰ নটিফিকেশ্যন ৱেবছাইটত পোৱা যাব তো যাৰ থাকি গৈছে এইটো ফেজত তো নেক্সট ফেজৰ কাৰণে মানে জুলাইত আপোনালোকে আকৌ এডমিশ্যনৰ কাৰণে সেইবোৰ প্ৰচেছ কৰি ল'ব পাৰিব তো এইটো হৈছে লেটেষ্ট ইনফৰ্মেশ্যন চ' কেম্পাছটো এনেকুৱা ধৰণৰ হয় আপোনালোকে যদি মেইন ৰোডৰ পৰা এণ্ট্ৰি কৰে এডমিনিষ্ট্ৰেশ্যন বিল্ডিং আছে তাতে পাৰ্মিশ্যন ল'ব লাগিব কিছুমান আছে ফৰ্মেলিটিজ সেইবোৰ কৰাৰ পাছত আপোনালোকে এনে ভিজিট কৰিম বুলি ভাবিলে বা এবাউট ৰিচাৰ্চ চেণ্টাৰ জানিব বিচাৰিলে জানিব পাৰিব চ' এইটো হৈছে ফেক্টৰী চ' ইয়াতে প্ৰচেছিং কৰা হয় চেম্পলবোৰ ইয়াৰ পৰা কালেক্ট কৰা হয় মেবি তো আমি চাম ভিতৰ ভাগটো চ' এইটো হৈছে ফেক্টৰী তো অকণ ভিতৰ ভাগটো চাবলৈ চেষ্টা কৰিম এতিয়া কাম চলি থকা নাই চাগে
সো পুৰা ডাঙৰ হয় এৰিয়াটো কেম্প ভিতৰ চৰাও পুৰা ডাঙৰে হয় আমি অকমান জানিবলৈ চেষ্টা কৰিম এটা ইয়াতে এতিয়া কাম চলি থকা নাই ন হয় এতিয়া কাম চলা নাই আসলতে পাতৰ এটা সিজন থাকে এতিয়া আমাৰ সিজন এন্ড হ'ব লৈছে এতিয়া পাত নাই আৰু যেতিয়া পাত থাকে সেই সময়ত এই আগবেলা পিছবেলাকে এই সম্পূৰ্ণ ফেক্টৰীটো মানে চলি থাকে সক্ৰিয় হৈ থাকে প্ৰথমতে আহি পেলাই আমাৰ তাত প্ৰাফ বুলি এটা জেগা প্ৰাফত পাতখিনি থোৱা হয় পাতখিনি প্ৰথমতে মইশ্চাৰ লছ হয় তাৰপিছত প্ৰায় 12-14 ঘণ্টাৰ পিছতহে আপোনালোকে এটা মনোৰেল চিষ্টেম ওপৰত দেখিব এই মনোৰেল চিষ্টেমটো থ্ৰু চাবলৈ বেক নমোৱা হয় তাৰপিছতে ইয়াতে আপোনাৰ ব্লেড কিছুমান আছে যিটো আমি চিটিচি বুলি কওঁ ক্ৰাছ এণ্ড কাৰ্ভ চ' ইয়াতে ক্ৰাছিং কৰা হয় ক্ৰাছিং কৰাৰ পিছত সেই পাতখিনি ফাৰ্মেণ্টেশ্যন হয় তাৰপৰা তেওঁলোকক ফ্ৰাই কৰা হয় আৰু শেষত আপোনাৰ সেইখিনি কিছুমান চালনি থাকে চালনি জোখে কিছুমান গ্ৰেড হিচাপত মানে চালা হয় তাৰপিছত সেইখিনি পেকেজিং হয় গতিকে এই গোটেই চিষ্টেমটো অট'মেটিক এটা চিষ্টেম হয় গোটেই চিষ্টেমটোত এই পাতখিনি দি দিয়া হয় কিন্তু তাৰ আগতে প্ৰায় 12-14 ঘণ্টা আমি ক্ৰাফ্টত সেই পাতখিনি ৰাখোঁ আচ্ছা সো ইয়াতে যিমানবোৰ চাহ প্ৰস্তুত কৰা হয় মানে প্ৰচেছিং কৰা হয় সেইবোৰ অকল কমাৰ্চিয়েল পাৰপাছতটো কৰা নহয় চাগে আচলতে কি হয় আমাৰ এইটো মিনিয়েচাৰ ফেক্টৰী হয় আমাৰ কমাৰ্চিয়েল ফেক্টৰী নহয় আৰু আমাৰ বেছিভাগ আমাৰ বাগানৰ পাত আমি কিছুমান কমাৰ্চিয়েল গাৰ্ডেনত সেইখিনি বিক্ৰী কৰা হয় যিহেতু আপোনালোকে গম পাব আমাৰ ইয়াতে এখন টুকুলাই এক্সপেৰিমেণ্টেল গাৰ্ডেন বুলি আছে আমি বৰপেটা টি গাৰ্ডেন বুলি কওঁ চ' এখন টুকুলাই এখন এক্সপেৰিমেণ্টেল গাৰ্ডেন হয় তাত আমি সেই পাতখিনি তাৰ পৰা কমাৰ্চিয়েল গাৰ্ডেনত বেচা হয় আৰু ইয়াত যিখিনি প্ৰস্তুত কৰা হয় সেইখিনি মেইনলি আমাৰ এমপ্লয়ীখিনি আৰু যিখিনি আমাৰ বাগানৰ লেবাৰ থাকে তেওঁলোকৰ কনজামশ্যনৰ কাৰণে সেইখিনি দিয়া হয় কিন্তু বৰ্তমান টুকুলাই কিছুমান মানে কাম কৰিছে যেনে ধৰি লওক পেকেটিং কৰিছে আমাৰ বাহিৰত বিকিবৰ কাৰণে চ' এতিয়া ইয়াত টুকুলাই তেনেকুৱা পেকেটো এভেইলেবল আমাৰ সাধাৰণতে এপোৱা চাহপাতৰ এটা পেকেট থাকে যিটোৰ দাম 100 টকা চিটিচি ব্লেক টি সেইটো আমাৰ ইয়াতে প্ৰস্তুত কৰা হয় সেইখিনি ইয়াৰ পৰা বিক্ৰীও কৰা হয় আচ্ছা মানে মিনিমামটো 100 টকা তাৰ ওপৰত থাকে চাগে তাৰ তলত নাই প্ৰস্তুত কৰা সকলো পেকেটে 100 টকীয়া পেকেট আৰু আপোনাৰ এপোৱাৰ 250 গ্ৰামৰ পেকেট 250 গ্ৰামৰ হয় আমি এনে চাব পাৰিম নেকি যদি পাৰিম আচ্ছা মানুহ যদি আছে হয় যদি আমি আমাৰ যদি লাকত থাকে মানে আমাৰ কি হ'ল টাইমিংটো আমাৰ বেয়া হৈ গ'ল এতিয়া হৈছে লাঞ্চ ব্ৰেক লাঞ্চ টাইমত আমি আহি পালোঁ আফটাৰনুন টাইমত তো এতিয়া মানুহবোৰ ইমান এভেইলেবল নহয় তো দাদা আৰু ইয়াৰে যোনগৰাকী আহিছে আমাৰ তাৰপিছত আমি অকণমান আমনি দিছোঁ এনেকৈ অকণ জানিবলৈ চেষ্টা কৰিছোঁ আপোনালোককো জনাম এনেধৰণে চাই থাকিব চ' এইবোৰ কামটো চলি থকা হ'লে ভাল ধৰণেৰে দেখাব পাৰিলোঁ হয় কিন্তু এনেকৈ অকণ ওপৰি দেখাবলৈ চেষ্টা কৰিছোঁ চ' ষ্টেপ ৱাইজত গৈ আপোনাৰ লাষ্টলৈ এবাৰ দেখাই দিছোঁ সো তাতে ৱেটিং কৰা ৱেট তাতে কৰা হয় নেকি দাদা শেষৰ পৰ্যায়ত মই কৈছোঁ যে চালা হয় আচ্ছা এইটো কেইবাখনো চালনী আছে আমাৰ মানে সহজ অৰ্থত বুজাব হ'লে কেইবাখনো চালনী আছে গ্ৰেড থাকে ধৰি লওক আমি চাহপাতে হৈছে মোটা থাকে কিছুমানৰ অলপ সৰু থাকে দানা থাকে গতিকে সেই বেলেগ ধৰণৰ সেই গ্ৰেডখিনিৰ কাৰণে ইয়াত চালা হয় দেখিছে আপোনালোকে এইফালে আউটলেটছে ওলাই আহে আৰু সেইখিনি মিক্সিং কৰি পেলাই এটা প্ৰপ'জনৰ মিক্সিং কৰি পেলাই আমাৰ পেকেটিং কৰা হয় সেইটোৱে হ'ল ইয়াৰ মেথড আৰু এই গোটেই প্ৰচেছটো যেতিয়া চলে শেষত আহি চাহপাতখিনি জমা হয় ইয়াৰ পৰা আমি বেগত পেকেটিং কৰোঁ চ' এইটো হৈছে ফাইনেল ষ্টেজ ইয়াৰ পৰা পেকেজিং কৰা হয় দেখা পাইছে ত' এটা লং প্ৰচেছেই হয় বহুত দীঘলীয়া প্ৰচেছ ইন ফিউচাৰ যদি সুবিধা হয় বা সময় মিলে দেখাবলৈ চেষ্টা কৰিম কাম চলি থকা কিন্তু এতিয়া এনেধৰণে দেখাইছোঁ চ' আপোনালোকে মেইন এণ্ট্ৰেঞ্চৰ পৰা আহি একদম চিধাকৈ আৰু নাকৰ পোনে এইটো পাব বিল্ডিংটো তাতে লেব আছে তাতে ৰিচাৰ্চবোৰ কৰা হয় মেবি আৰু ফেক্টৰীটোতো দেখালোঁ আপোনালোকক এইটো হৈছে ফেক্টৰী তো তেনেকৈ অকণ দেখাইছোঁ আৰু বাহিৰে এইটো আছে আপোনাৰ পাইলট প্লান চ' ইয়াৰ পৰা আমি আহিলোঁ মেইন এণ্ট্ৰেঞ্চৰ পৰা এণ্ট্ৰি কৰিলে আপোনালোকে ফাৰ্ষ্টত দেখা পাব এটা আছে স্মল টি গ্ৰ'ৱাৰ্ছ ট্ৰেইনিং ৰিচাৰ্চ চেণ্টাৰ তো এইটো হ'ব তাৰপিছত আপোনাৰ আছে লেব আছে আগলৈ এতিয়া লেববোৰ টি লেব দেখা পাব এইবোৰ হৈছে টি লেব
আৰু ইফালে দেখা পাইছে এইটো হৈছে গেষ্ট হাউচ ইয়াতে যোনবোৰ গেষ্ট আহে ইয়াতে থাকিবলৈ ষ্টে কৰিবলৈ ব্যৱস্থা কৰি দিয়া হৈছে খুবেই ধুনীয়া ইয়াতে সেইটো হৈছে গেষ্ট হাউচ আপোনাৰ তাৰপিছত এনেকৈ কৰি কিনে ফ্ৰণ্টেদি গৈ আপোনালোকে যদি লেফ্ট মাৰি দিয়ে তেতিয়া পাব এডমিনিষ্ট্ৰেটিভ যোনটো বিল্ডিং হয় সেইটো হ'ব তেনেধৰণে অলপ দেখাবলৈ চেষ্টা কৰিলোঁ চ' এনেধৰণেৰে আজি টুকলাই চাহ গৱেষণা কেন্দ্ৰ যোনটো আছে যোৰহাট চিনামৰাত তো অকণমান দেখাই দিবলৈ চেষ্টা কৰিলোঁ এনভাইৰনমেণ্টটো আৰু ইয়াৰ বিষয়ে অলপমান ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ ডু লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব থেংক ইউ ফৰ ইয়ৰ ভেলুৱেবল টাইম